নেৰানেপেৰা বৰষুণৰ ফলত ডুবিয়া নদীয়ে সন্তাস চলালে একাধিক গাঁও। ডুবিয়া পঞ্চায়তৰ অন্তৰ্গত 8 নং ৱাৰ্ডৰ প্ৰায় কেইবাখনো গাঁও বিচ্ছিন্ন কৰিলে এখন দলং ভঙাৰ ফলত। আৰু তাৰ দৃশ্য মোৰ সহযোগী কেমেৰা পাৰ্চন দেখাবলৈ অনুৰোধ জনাইছোঁ। আৰু আপোনালোকে প্ৰত্যক্ষ কৰিছে এনেধৰণেৰে ডুবিয়া নদীৰ যি নেৰানেপেৰা বৰষুণৰ ফলত কৃত্ৰিম বানৰ সৃষ্টি কৰিছিল, আৰু কৃত্ৰিম বানৰ সৃষ্টি কৰাৰ পাছতে এনেধৰণেৰে এখন দলং ইতিমধ্যে ভাঙি পানী এই সোঁতত উটুৱাই নিয়া পৰিলক্ষিত হৈছে। আৰু বিভিন্ন গাঁও ইতিমধ্যে যাতায়াতৰ ক্ষেত্ৰত ব্যাহত হৈ পৰিছে, বিভিন্ন ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰতো অসুবিধা সৃষ্টি কৰিছে। এই অঞ্চলৰে কেইবাজনো শিক্ষিত লোক আছে আৰু মই কিছু কথা পাতিবলৈ যত্ন কৰিম। খুৰা, অকণমান যদি আপুনি কৈয়ে কেনেধৰণে বৰ্তমান অসুবিধা সৃষ্টি কৰিছে আৰু কিমানখন গাঁও ইতিমধ্যে বানৰ কবলত বৰ্তমানো আছে? এনেকুৱা মানে চিটুৱেশ্যন আমি দেখাই নাই। কালি 3টামান বজাত প্ৰায় দলংখন প্ৰায় উৰুৱাই লৈ গুচি গ'ল বুলিয়ে ক'ব পাৰি, বহি গ'ল তললৈ। তাৰপিছত এই গোটেই 4-5খন গাঁও এতিয়া জলমগ্ন হৈ আছে। গতিকে এইবাৰ বহুত অসুবিধা পাইছোঁ আমি। ব্যৱসায় বাণিজ্য ক্ষেত্ৰতো অসুবিধা সৃষ্টি হৈছে? ব্যৱসায় বাণিজ্য সকলো চব বন্ধ হৈ গৈছে। গতিকে মানুহক খোৱা বোৱা, গৰু ছাগলী হাঁহ এইবিলাকৰ মানে থাকিবলৈ জেগা নাইকিয়া হৈছে, বহুত অসুবিধা হৈছে। হয়, আৰু এগৰাকী লোক আছে, মই স্থানীয় লোকে কথা পাতিবলৈ যত্ন কৰিম, কেনেধৰণে অসুবিধা সৃষ্টি হৈছে বৰ্তমান? হয়, বহুত অসুবিধা হৈছে। যাতায়াতৰ ব্যৱস্থাটো অলপ সোনকালে ঠিক কৰি দিয়াটো আমি বিচাৰিছোঁ। অকল দলংখনেই নহয়, ৰাস্তা ঘাটটোৰ অৱস্থা নাই। আপোনালোকে অলপ আগলৈ গ'লে দেখিব, এটুকু ৰাস্তা নাই, প্ৰত্যেকখন জেগাতে ছিগিছে। গতিকে ৰাস্তাটো সোনকালে, অতি সোনকালে যদি ঠিক কৰি দিয়াৰ ব্যৱস্থা কৰি দিয়ে আমাৰ যাতায়াতৰ সুবিধা হ'ব। হয়, নিশ্চয় মই পুনৰবাৰ মোৰ সহযোগী কেমেৰা পাৰ্চন দেখাবলৈ অনুৰোধ জনাইছোঁ। ইতিমধ্যে এনেধৰণেৰে এখন নদী ডুবিয়া নদীৰ এই বাঢ়নী পানী এনেদৰে ডুবিয়া জহতীয়া গাঁৱৰ এখন দলং ইতিমধ্যে পানীয়ে উটুৱাই নিয়া পৰিলক্ষিত হৈছে। আৰু এনেধৰণেৰে দুখন গাঁও ইতিমধ্যে যাতায়াত স্তব্ধ হৈ পৰিছে আৰু কিছু অসুবিধাৰ সন্মুখীন হৈছে যাতায়াতৰ ক্ষেত্ৰত। আৰু মই পোনে পোনে গহপুৰৰ ডুবিয়াৰ পৰা ভগ্ন যি দলং দলঙৰ পোনপটীয়া দৃশ্য দেখাবলৈ মই যত্ন কৰিলোঁ।